আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কেক আইচিং কৰা এটি সহজ পদ্ধতি। যিসকলে নতুনসকলে কেক বনাবলৈ শিকিছে বা আইচিং কৰিবলৈ শিকিছে তেওঁলোকৰ বাবে খুবেই সহায়কাৰী হ'ব, গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। স্বাগতম জনাইছোঁ হিমা ছবি চেনেলৰ এটি নতুন ভিডিঅ'লৈ। তেতিয়াহ'লে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। তাৰ বাবে মই প্ৰথমতে লৈছোঁ 1 পাউণ্ডৰ এটা কেক হয়। স্পঞ্জ কেকৰ ৰেচিপি মই আগতে কেইবাবাৰো দিয়া আছে, এগ্লেছৰো দিয়া আছে, আপোনালোকে গৈ চাব পাৰিব। আৰু নহ'লেও মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম। আৰু তাৰে মই ওপৰৰ যিটো ওখ ভাগটো সেইটো দৰকাৰ নহয়, সেই সমান কৰি লৈছোঁ। আৰু বাকী মই 4টা ভাগত ভাগ কৰিম কেকটো। আপোনালোকে নিজৰ সুবিধা অনুযায়ী কৰিব, যদি নতুন হয় আপোনালোকে 3 ভাগেই কৰিব, কিন্তু 4 ভাগ কৰিলে ধুনীয়া জোখৰ হয় আৰু লগতে কেকটো হাইট হয় অলপ। এয়া চাওক কিমান ডাঙৰ ডাঙৰ পিচেই হৈছে। মই এনেকৈ 4 ভাগ কৰি ল'লোঁ কেকটো। স্পঞ্জ কেক বনোৱাৰ পৰা স্লাইচ কৰাও মই টেকনিক আগতে দেখাই থৈছোঁ, গতিকে আপোনালোকে ব্লেক ফৰেষ্ট কেকটোত চাব পাৰিব, তাত কমপ্লিট ভিডিঅ'টো দিয়া আছে। আৰু এতিয়া মই এখন লৈছোঁ কেক বোৰ্ড, আৰু কেক বোৰ্ডখনৰ ওপৰত অলপ ক্ৰীম লগাই লৈছোঁ। আৰু ক্ৰীম যদি আপোনালোকে আগতীয়াকৈ ফেটি থয় তেতিয়াহ'লে আপোনালোকে আকৌ সেই সময়ত অলপ ভালকৈ ফেটি ল'ব। আৰু তলৰ শ্লাইচটো দি লৈছোঁ আৰু পানীৰে মই কেক স্পঞ্জ কেকৰ এই পিচটো তিয়াই লৈছোঁ। আপোনালোকে যদি ইচ্ছা কৰে চেনি পানীও দিব পাৰে, কিন্তু আজিকালি চেনিটো যিহেতু চবেই কমাই খায় সেয়ে পানী তিয়ালেও হয়, যিহেতু অকল ক্ৰীমটো লাগি ধৰিবৰ বাবে দিয়া হয়, সেয়েহে পানী ইউজ কৰিলে বেছি ভাল হয়। আৰু এতিয়া মই হুইপ ক্ৰীমবোৰ এনে পেলেট নাইফখনেৰে এনেকৈ সমান কৰি দিছোঁ। আজিকালি বজাৰত বহুত ধৰণৰ ক্ৰাছ পোৱা যায়, এইটো মই পাইনএপল ক্ৰাছ লৈছোঁ আৰু মালাচৰ লৈছোঁ। মালাচৰটো ভাল হয় আৰু তাতে আজিকালি পাল্প দি দিয়ে এনেকৈ দেখিছে টুকুৰা টুকুৰকৈ, আৰু মাজতে মুখত আহিলে খাবলৈ খুব ভাল লাগে, সেয়েহে মই মালাচৰ আনাৰসৰ এই ক্ৰাছটো ব্যৱহাৰ কৰিছোঁ। আৰু সেয়া অলপ দি স্প্ৰেড কৰি ল'লোঁ আৰু তাৰ ওপৰত 2 পিচ দি লৈছোঁ। এনেকৈ মই 3টা পিচ দি ল'লোঁ দেখিলে। আৰু একেদৰে মই কেকটো আকৌ ওপৰৰ ভাগটো তিয়াই লৈছোঁ, তাৰ ওপৰত এনেদৰেই ক্ৰীম দি ল'ম। খুব বেছি পানী দিয়াৰো প্ৰয়োজন নাথাকে, অকল কেকৰ পিচটো জাষ্ট তিতিব লাগে সবফালে, সেইটো ভালকৈ মন কৰিব। আৰু তাৰপাছতে এইখিনি ক্ৰীম দি আকৌ স্প্ৰেড কৰি ল'লোঁ ভালদৰে। আৰু একেদৰে মই ক্ৰাছ দি ল'লোঁ। আপোনালোকে মাজে মাজে চুগাৰ বলছ কিছুমান থাকে সেয়াও দি ল'ব পাৰে, মই কেতিয়াবা সেয়াও ব্যৱহাৰ কৰোঁ। আৰু এতিয়া ওপৰৰ ভাগটো যিটো থাকে সেইটো মই উল্টা কৰি দিছোঁ। আৰু যদি এনেদৰে ফাঁকবোৰ ছাইডত থাকে তেতিয়াহ'লে সেই ফাঁকবোৰ এনেকৈ ছাইডবোৰ দিওঁতেই ক্ৰীম ভৰাই সমান কৰি ল'ব। আজিকালি প্ৰায় সকলে ঘৰতে কেকটো বনাবলৈ ইচ্ছা কৰে, গতিকে এই ভিডিঅ'টো চালে নিশ্চয় উপকৃত হ'ব বুলি ভাবিছোঁ, একেবাৰে সহজ হয়। আৰু শেষৰ ভাগটোৰ ওপৰত এনেদৰে অলপমান ক্ৰীম লগাই মই জাষ্ট কেকটো চাৰিওফালে স্প্ৰেড কৰি দিছোঁ। আৰু এইটো এটা ক্ৰাম কোট বুলি কয়, আৰু 1/2 ঘণ্টা বা 1 ঘণ্টাৰ বাবে এনেদৰে নতুনসকলে ফ্ৰিজত ৰাখি দিব, তেতিয়া আপোনালোকৰ কেক স্প্ৰেড কৰোঁতে লাগি নাহে আৰু তেতিয়া টাইট হৈ যাব, তাৰ ওপৰত আপোনালোকে বেলেগ আইচিং কৰিবলৈ সুবিধা হ'ব। এতিয়া মই অলপমান হুইপ ক্ৰীম লৈ ল'লোঁ 1 বাটিত আৰু তাতে মই গ্ৰীণ ফুড কালাৰ দিছোঁ। মই কালাৰ স্প্লেছৰ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু এয়া এটা বগা আৰু এটা সেউজীয়া এনেকৈ পাইপিং বেগত মই ক্ৰীমখিনি ভৰাই ল'লোঁ। আৰু তলত এই পাইপিং বেগৰ সহায়ত মই 2টা লাইন দি লৈছোঁ আৰু বাকীখিনি মই বগাখিনি ক্ৰীমেই দিম। আৰু নতুনসকলে সদায় ক্ৰীম প্ৰথমতে ছাইডবোৰত দিওঁতে এনেকৈ পাইপিং বেগত দিবচোন, তেতিয়াহ'লে আপোনালোকৰ বহুতখিনিয়ে সুবিধা হ'ব পেলেট নাইফেৰে সমান কৰিবলৈ। আৰু এতিয়া ওপৰতো তেনেকৈ মই গ্ৰীণ এটা বাউণ্ডেৰী দি লৈছোঁ 2টা লাইন দি, আৰু বাকীখিনি মই হোৱাইটেই হুইপ ক্ৰীম দিম। ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এবাৰ ষ্টীল স্ক্ৰেপাৰখনেৰে ছাইডবোৰ সমান কৰি ল'লোঁ, আৰু যদি এনেকৈ ফাক থাকে তেতিয়াহ'লে আপোনালোকে আকৌ এবাৰ লগাই ল'ব ক্ৰীম। আৰু দেখিছে আকৌ স্ক্ৰেপাৰখনেৰে মই ঘূৰাই সমান কৰি লৈছোঁ। নতুনসকলে লাহে লাহে ঘূৰাব আৰু ধুনীয়াকৈ সমান হৈ যাব, একদম পাতলকৈ স্ক্ৰেপাৰখন ধৰিব আৰু ঘূৰাই দিব। আৰু ঠিক তেনেদৰে পেলেট নাইফখনৰ ওপৰৰখিনি যিখিনি বেছি হৈ থাকে সেইখিনি পাতলকৈ একেবাৰে হেঁচা নিদিব, এনেকৈ মাৰি যাব আৰু সমান কৰি যাব, খালি এবাৰ এবাৰ মচি যাব, এবাৰ মাৰিব আৰু কাপোৰত মচি যাব, তেনেকৈ চাফাকৈ কৰিব, খুব ধুনীয়া হ'ব। আৰু এতিয়া এখন লৈছোঁ মই কাটা চামুচ, এই কাটা চামুচৰ সহায়ত এটা ধুনীয়া ডিজাইন দিম, দেখিছে। আৰু এই কাটা চামুচখন উভতাই ল'লোঁ আৰু এনেকৈ আগ মাৰি দিব তলৰ পৰা ওপৰলৈ, যিমান দীঘলকৈ আপুনি নিজৰ পচন্দ অনুযায়ী কৰিব, যিহেতু অকণমান ফাক ফাক হয় গতিকে এবাৰ ঘূৰাই গোটেইখিনি কৰাৰ পিছত আকৌ এবাৰ ওপৰে ওপৰে মাৰি দিব, খুব ধুনীয়া এটা নতুন ডিজাইন হৈ পৰিব, খুবেই ভাল লাগিব, নহয়নে বাৰু? একেবাৰে সহজ পদ্ধতি।
গতিকে আপোনালোকে এবাৰ কেক বনালে এনেদৰে কৰি চাবচোন, নিজে কৰি ভাল পোৱাৰ লগতে দেখিবলৈ খুব ধুনীয়া লাগিব। এয়া চাওক, ওচৰৰ পৰা দেখাইছোঁ, খুব ধুনীয়া এটা ডিজাইন হৈ পৰিছে নহয়নে। আৰু এতিয়া এইটো লৈছোঁ মই ৰোজ বনোৱা নজুলটো, আৰু এতিয়া এই নেইলটো লৈ লৈছোঁ, তাৰ ওপৰতে এটা ধুনীয়া ফুল বনাম। প্ৰথমতে এনেকৈ অলপ ক্ৰীম লগাই লৈছোঁ, তাৰপাছত ঘূৰাই এনেকৈ সমান কৰি লৈছোঁ আৰু সৰু সৰু পাহি পাহিকৈ, পাঁচটা পাহি দিব, খুব ধুনীয়া এপাহ ফুল হ'ব। অকণমান সৰু সৰুকৈ দিব পাহিটো ঘূৰাই ঘূৰাই, পাঁচটা পাহি দিব। এয়া চাওক কিমান ধুনীয়া এপাহ ফুল হৈ পৰিলে। আৰু এতিয়া এইটো কালাৰ মিষ্টৰ এটা মই স্প্ৰে কালাৰ লৈছোঁ, পাৰ্পল কালাৰ, আৰু সেইটো মই অলপ হেলনীয়াকৈ ল'ব আৰু হেঁচি যাব স্প্ৰে কৰি। এয়া চাওক খুব ধুনীয়া এটা ৰং হৈ পৰিছে ফুলপাহৰ। এনেকৈ নিজৰ পচন্দ অনুযায়ী কালাৰ দিব পাৰিব। আৰু কেকটোত অলপ ক্ৰীম লগাই লৈছোঁ, তাতে কেঁচিৰ সহায়ত এই ফুলপাহ দি দিছোঁ। এনেকৈ আন কেইপাহ ফুলো লগাই ল'লোঁ, পিছৰ পৰা ফুল মই ৰঙা কালাৰৰ দিছোঁ। একেদৰেই ক্ৰীম লগাইছোঁ আৰু ফুলপাহ কেঁচিৰ সহায়ত পাতলকৈ লগাই গৈছোঁ। আৰু পাছৰ পাহত মই পাৰ্পল আৰু ৰেড মিক্স কৰি দিছোঁ। আৰু এতিয়া আন এটা পাইপিং বেগত মই গ্ৰীণ কালাৰ ক্ৰীম লৈছোঁ, অৰ্থাৎ ক্ৰীমত মই গ্ৰীণ কালাৰ আৰু ব্লু কালাৰ মিক্স কৰি ডাৰ্ক গ্ৰীণ কৰি লৈছোঁ। আৰু তাৰপাছত অকণমান আগটো কাটি এনেদৰে লতাৰ দৰে দি দিছোঁ, আৰু বাকী ভি শ্বেপত পিছৰখিনি কাটি পাতবোৰ বনাইছোঁ। মই আগতে কেইবাটাও ভিডিঅ'ত পাতৰ কটাৰ পাইপিং বেগটোৰ ডিজাইনটো হতে সম্পূৰ্ণ দিয়া আছে, আপোনালোকে আগৰ ভিডিঅ'বোৰ মোৰ চাব পাৰিব। কেকৰ যিহেতু মই বহুত ভিডিঅ' দিয়া আছে। আৰু এতিয়া কেকটোৰ ওপৰত মই চিলভাৰ কালাৰ যিবোৰ সাধাৰণতে কিনিবলৈ পোৱা যায় চুগাৰ বলছ, সেইবোৰ স্প্ৰেড কৰি দিছোঁ। অলপ হেৰেঙা হেৰেঙাকৈ এটা দুটা দি দিছোঁ আৰু ফুলৰ ওপৰতো দি দিছোঁ। আৰু ডাঙৰ ডাঙৰ কেইটামান পাৰ্ল চুগাৰ বল, যিটো বগা, সেয়াও এটা দুটা দি দিম। চিম্পুলকৈ বনাইছোঁ কেকটো, কেনেকুৱা লাগিছে আপোনালোকে কিন্তু কমেণ্ট কৰি জনাব। ভিডিঅ'টি এখনলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।